एडमिट कार्डत सानी लियोनी बलिउड तुलपार लगवा सानी लियोनिर एखन एडमिट कार्डक लय एबार होइसय लागिसे सर्वत्र এখন এডমিট কার্ড এই এডমিট কার্ডত আছে বলিউডৰ অভিনেত্রী সানি লিওনির নাম কেবল নামেই নহয় আছে সানি লিওনির ফটো আৰু এই এডমিট কার্ডখন দেখাৰ পিছত স্বাভাৱিকতে সকলোৰে মনলৈ প্ৰশ্ন আহিব যে এডমিট কার্ডত সানি লিওনির নাম আহিল কেনেকৈ বা কিয় আহিল সানি লিওনির নাম আৰু ফটো পুলিচৰ চাকৰি কৰিব সানি লিওনিয়ে নিযুক্তি পরীক্ষাত বহিব সানি লিওনি আর এই নিযুক্তি পরীক্ষার বাবে সানি লিওনি নামত আহিছে এডমিট কার্ড হয় পুলিশর চাকরি নিযুক্তি পরীক্ষার বাবে এডমিট কার্ডত আহিল সানি লিওনির নাম কিন্তু হসাকৈ নিযুক্তি পরীক্ষাত বহিবনে সানি লিওনি আপুনি ভবার দরে এয়া সানি লিওনির বাবে অহা এডমিট কার্ড নহয় যিজন চাকৰি প্ৰাৰ্থীৰ বাবে এই এডমিট কাৰ্ডখন আহিছে তেওঁৰ নামৰ পৰিৱৰ্তে এডমিট কাৰ্ডখন আহিল সানি লিওনিৰ নামত এই ঘটনাটো সংঘটিত হৈছে উত্তৰ প্ৰদেশত উত্তৰ প্ৰদেশৰ মহুবাৰ ধৰ্মেন্দ্ৰ সিং নামৰ যুৱকজনে উত্তৰ প্ৰদেশ আৰক্ষীৰ নিযুক্তিৰ বাবে প্ৰপত্ৰ পূৰণ কৰিছিল কনিষ্টবলৰ চাকৰিৰ বাবে আবেদন জনাইছিল আৰু যুৱকজনৰ এডমিট কাৰ্ডখন আহিছিল সানি লিওনিৰ নামত यूपी प्लस का फॉर्म डाले थे गोल्डी कंप्यूटर से जब हमको प्रिंट दिया गया तो उसमें मेरा प्रिंट सही था नाम भी सही है धर्मेंद्र सिंह और पूरा आधार कार्ड नंबर सब सही है उसके बाद जब एडमिट कार्ड आया तो उसमें सनी लियोनी की फ़ोटो आ गई उसका नाम भी आ गया पूरा बदल गया एडमिट कार्ड रजिस्ट्रेशन और मार्कशीट की जो मार्कशीट का रोल नंबर सब हाई स्कूल इंटर का सही है पिन कोड सही है वहाँ की पूरा बदल दिया गया है আৰু এই অথন্তৰৰ বাবে নিযুক্তি পৰীক্ষাত বহাৰ পৰা বঞ্চিত হ'বলগীয়া হ'ল ধৰ্মেন্দ্ৰ সিং নামৰ যুৱকজন কিন্তু তাতোকৈ ডাঙৰ কথা যে নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছিল কনিষ্টবলৰ বাবে সেই নিযুক্তি পৰীক্ষাৰো প্ৰশ্নকাকত ফাদিল হ'ল আৰু প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে সমগ্ৰ পৰীক্ষাই বাতিল কৰা হ'ল এফালে কনিষ্টবলৰ নিযুক্তি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ বিতৰ্ক আৰু আনফালে ধৰ্মেন্দ্ৰ সিং নামৰ যুৱকজনৰ নামত সানি লিওনিৰ যি এডমিট কাৰ্ড আহিল তাকে লৈ এতিয়া তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই ঘটনাই আমোদ দিলে বহুজনক আৰু ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈ পৰিল সানি লিওনিৰ এই এডমিট কাৰ্ড